আজি ৰাতি খানা এটা পাত একদম সুপার ক্লাস নিরামিষ খানা ও প্ৰেমাদা ও আমাক এটা দিবা লাগবো না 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 এপার্টমেন্টৰ সকলোকে হুদিবা হাজৰিকাৰ ঘৈণীয়াই দেখিবলে ধুনিয়া হয় নে নহয় সেই কাৰণে বেছৰা হাজৰিকাটোৱে ঘৰৰ সমস্ত কাম কৰিবলগীয়া হয় কালি পৰা মই জিমত জইন কৰিম জিমত দেখোন বহুত পইচা লাগিব ললে লব মই প্ৰাইভেট ইনষ্ট্ৰাক্টৰ লম শান্তি এপার্টমেন্ট আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত আৰু 10 বজাত